ৰকিবুল হুছেইনক লৈ কংগ্ৰেছত উলম্ব বিভাজন। মাত্ৰ 4 বিধায়কৰ সমৰ্থনত ধুবুৰীত ৰকিবুল। ৰকিবুল হুছেইনৰ বিৰুদ্ধে সৰব হৈ উঠিছে এতিয়া গৰিষ্ঠ সংখ্যক নিজৰে সংখ্যালঘু বিধায়ক। গৰিষ্ঠ সংখ্যক সংখ্যালঘু বিধায়কে বিচৰা নাই যে বিৰোধী উপদলপতি ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিৰ পৰা এইবাৰ লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰক। ধুবুৰীত স্থানীয় এজন প্ৰাৰ্থীক টিকট দিবলৈ দাবী জনোৱা হৈছে, কিন্তু ৰাহুল গান্ধী আৰু জিতেন্দ্ৰ সিঙৰ নাম লৈ ৰকিবুল হুছেইনে দলীয় বিধায়কসকলৰ মাজত প্ৰচাৰ চলোৱা বুলি অভিযোগ উঠিছে। হাইকমাণ্ডে তেওঁক ধুবুৰীত নিৰ্বাচন খেলিবলৈ কৈছে বুলিও বিধায়কসকলৰ সন্মুখত কোৱা বুলি জানিব পৰা গৈছে। কিন্তু ধুবুৰীত টিকট বিচাৰিছে জ্যেষ্ঠ বিধায়ক ৱাজেদ আলী চৌধুৰীয়ে। ধুবুৰীত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ বিচাৰিছে বৰপেটাৰ ছিটিং সাংসদ আব্দুল খালেকে। প্ৰাপ্ত খবৰ মতে ধুবুৰীত নিৰ্বাচন খেলিবলৈ মন মেলা ৰকিবুল হুছেইনৰ পক্ষত আছে মাত্ৰ 4 বিধায়ক। ইয়াৰ ভিতৰত এজন হল ৰূপহীহাটৰ বিধায়ক নুৰুল হুদা। ৰকিবুলৰ পক্ষত আছে জলেশ্বৰৰ বিধায়ক আফতাবুদ্দিন মোল্লা। ৰকিবুলৰ পক্ষত আছে পূব গোৱালপাৰাৰ বিধায়ক এইজন এ কে ৰচিদ আলম। এই 3 বিধায়কৰ লগতে ৰকিবুল হুছেইনৰ সমৰ্থনত আছে সৰুক্ষেত্ৰী সমষ্টিৰ বিধায়ক তথা প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰ। এই 4 বিধায়কৰ বাহিৰে বাকী সংখ্যালঘু বিধায়কসকলে ধুবুৰীত ৰকিবুল হুছেইনৰ সলনি এজন স্থানীয় প্ৰাৰ্থীক প্ৰক্ষেপ কৰাৰ দাবী তুলিছে। দলীয় শীৰ্ষ সূত্ৰই সদৰি কৰা মতে ৰকিবুল হুছেইনক ধুবুৰীত হাইকমাণ্ডে টিকট দিলেই গৰিষ্ঠ সংখ্যক সংখ্যালঘু বিধায়কে দল ত্যাগ কৰিব। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।